হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো Prag News Recruitment 2026 Private Job in Assam 2026 Online Apply তো পোষ্টৰ কাৰণে এপ্লাই এটা অনলাইন কৰিব পাৰিব Prag Newsৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যি সকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি এই ভিডিঅটো তেওঁলোকৰ কাৰণে আপোনালোকে যদি আজি এই ভিডিঅত যিকেটা পোষ্ট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সচিকা হোটেল নৰ্থ গুৱাহাটী ৰিক্ৰুটমেন্ট 2026 গুৱাহাটীত থকা সচিকা হোটেলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে টেকনিচিয়ানৰ বিভাগত মেইনটেনেন্সৰ কাৰণে টোটেল এটা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টৰ কাৰণে পুৰুষসকলেহে আবেদন কৰিব পাৰিব অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে ডিপাৰ্টমেন্টটো হৈছে ইঞ্জিনিয়াৰিং দৰমহা আপোনালোকক দিয়া হ'ব জবটো কৰাৰ বাবদ 18 পৰা 20000 টকা প্ৰতি মাহে দৰমহা এজ লিমিট 18 প্লাস ইয়াৰ্স বিচৰা হৈছে 18 বছৰতকৈ অধিক হ'ব লাগিব আপোনালোকৰ বয়স শিক্ষাগত অৰ্হতা আইটিআই ডিপ্লোমা ইলেক্ট্ৰিকেল ৰিকুৱেট বিচৰা হৈছে তো জবটোৰ কাৰণে যিসকলে আইটিআই ডিপ্লোমা ইলেক্ট্ৰিকেলত আইটিআই কৰিলে তো তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Working experience বিচৰা হৈছে 5 বছৰ যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব সেকেন্ড পোষ্ট মুকলি কৰিছে ফোন অফিস এছ'চিয়েটৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব ডিপাৰ্টমেন্টটো হৈছে ফ্ৰন্ট অফিস দৰমহা আপোনালোকক দিয়া হ'ব এই জবটো কৰাৰ বাবদ 12 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব এজ লিমিট 18 প্লাস ইয়াৰ্স বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাস এবভ অৰ এনি হস্পিটেলিটি ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে তো এই পোষ্টৰ কাৰণে যিসকল হায়াৰ সেকেন্ডাৰী পাস ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যিসকলে হস্পিটেলিটি ওপৰত ডিপ্লোমা কৰিলে অলৰেডি তো তেওঁলোকেও এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ইয়াতে আপোনালোকৰ ওয়ার্ক এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 3 বছৰ সেম বেকগ্ৰাউণ্ডৰ ওপৰত মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে কিটচেন ট্ৰেইনাৰৰ বিভাগত কিটচেন ওয়াৰ্কৰ কাৰণে কিটচেন ট্ৰেইনাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ডিপাৰ্টমেন্টটো হৈছে এফএনবি প্ৰডাকচন কিটচেন ইয়াতে টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে দৰমহা আপোনালোকক দিয়া হ'ব 18 পৰা 10000 টকা প্ৰতি মাহে দৰমহা এজ লিমিট 18 প্লাস ইয়াৰ্স বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা অষ্টম শ্ৰেণী পাছ হলে আবেদন কৰিব পাৰিব ওয়াৰ্কিং এক্সপেৰিয়েন্স নীল কোনো ধৰণৰ ইয়াতে এক্সপেৰিয়েন্স নালাগে অনলি 8 পাস সকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই জব কেটা কৰাৰ পাছত আপোনালোকক স্যালাৰি লগতে বেনিফিট দিয়া হ'ব ফুড এণ্ড একমডেশন থকা আৰু খোৱা বেনিফিটটো আপোনালোকে পাই যাব বিনামূলীয়াকৈ লগতে এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰিও দিয়া হ'ব প্ৰতিটো পোষ্টৰ কাৰণে জব টাইপটো হৈছে ফুল টাইম এপ্লিকেশন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে এই জব কেটা আবেদন কৰাৰ বাবদ যিসকল ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্টেড মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাদাৰপ্ৰীত স্কুল ধেমাজি ৰিক্ৰুটমেন্ট 2026 তো এই পোষ্টটো মুকলি কৰা হৈছে ধেমাজি ফালৰ পৰা মাদাৰপ্ৰীত স্কুলৰ ফালৰ পৰা ইয়াতে ফিজিক্যাল এডুকেশন টিচাৰ এণ্ড যোগা টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে টোটেল দুটা পোষ্ট মুকলি কৰিছে
দৰমহা আপোনালোকক দিয়া হ'ব 10ৰ পৰা 15,000 টকা এণ্ড একমেণ্ডেশ্যন পাই যাব তো যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে একমেণ্ডেশ্যন ফ্ৰী দিয়া হ'ব এজ লিমিট 25ৰ পৰা 40 ইয়াৰ্ছলৈকে বিচৰা হৈছে 25ৰ পৰা 40 ইয়াৰ্ছলৈকে যিসকলৰ মানে বয়স হৈছে তো তেওঁলোকে যদি আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন প্ৰথমৰ যোনটো ফিজিকেল এডুকেশ্যন টিচাৰ তো ফিজিকেল এডুকেশ্যন টিচাৰৰ কাৰণে BPEd MPEd কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু সেকেন্ড যোনটো য়োগা টিচাৰৰ পোষ্ট সেই পোষ্টৰ কাৰণে ডিপ্লোমা ইন য়োগা বিচৰা হৈছে এপ্লিকেশ্যন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে এই জবটো আবেদন কৰাৰ বাবদ ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা সেন্ড কৰিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সাবজেক্ট লাইনত মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 7002598260 আনটো হৈছে 7002334525 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াত কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 জুনলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰাগ নিউজ ৰিক্ৰুটমেণ্ট প্ৰাগ নিউজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে এড সেলছ ৰিক্ৰুটমেণ্টৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে পোষ্টটো হৈছে এড সেলছ ৰিক্ৰুটমেণ্ট এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে salary as per industry standard তো industry আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল salary আপোনালোকক দিয়া হ'ব এজ লিমিট 30 বছৰ বিচাৰিছে তো যিসকলৰ 30 ইয়াৰ্ছৰ ভিতৰত বয়স হৈছে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু শিক্ষাগত অৰ্হতা লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 5ৰ পৰা 6 বছৰ কোঅপাৰেটেড সেক্টৰত কাম কৰা এক্সপেৰিয়েন্স আপোনালোকৰ থাকিব লাগিব ল্যাঙ্গুৱেজ বিচৰা হৈছে ইংলিশ হিন্দী আসামিজ এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে আপোনালোকে জনা হ'ব লাগিব এপ্লিকেশ্যন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে জবটো আবেদন কৰাৰ বাবদ তো যিসকল ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব নাইবা আপোনালোকে ইয়াতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে প্ৰাগ নিউজৰ যেটো ৰিসেপশন অফিস তো ৰিসেপশনত গৈ আপোনালোকে ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত গৈ ৰিসেপশনত আপোনালোকৰ বায়োডাটা বা সিভি জমা দিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 30 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰিছে জ্যোতি ফাৰ্মাচিউটিকেল ৰিক্ৰুটমেণ্ট পোষ্টটো মুকলি কৰিছে জ্যোতি ফাৰ্মাচিউটিকেলৰ ফালৰ পৰা এপ্লিকেশ্যন চিফৰ বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 20ৰ পৰা 40,000 টকা প্লাস ইনসেন্টিভ ডিপেন্ডিং আপন পাৰফৰমেন্স তো আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে কামৰ পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি ইনসেন্টিভ দিয়া হ'ব এজ লিমিট not more than 35 years educational qualification graduation কৰা ক্যান্ডিডেট বিচৰা হৈছে আৰু ইয়াৰ লগতে এক্সপেৰিয়েন্স থাকিব লাগিব application chief in any hotel restaurant with experience sales and marketing sales আৰু marketing ৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব লগতে chief any hotel and restaurantত কাম কৰা এক্সপেৰিয়েন্স বিচৰা হৈছে যিসকলৰ মাৰ্কেটিং ৰ ওপৰত এক্সপেৰিয়েন্স আছে বা ফিল্ডত কাম কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব জব লোকেশন হৈছে গুৱাহাটী এপ্লিকেশ্যন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে জবটো আবেদন কৰাৰ বাবদ যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 14 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এচিডিং ACS Senior Secondary School Recruitment তো পোষ্টটো মুকলি কৰা হৈছে এচিডিং ACS Senior Secondary Schoolৰ ফালৰ পৰা পোষ্ট গ্ৰেজুৱেট মেথমেটিক্স টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো মেথমেটিক্স পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা salary will be merit and experience তো আপোনালোকৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি এটা যথেষ্ট পৰিমাণৰ ভাল salary আপোনালোকক দিয়া হ'ব এই জবটো কৰাৰ বাবদ শিক্ষাগত অৰ্হতা MSc in Mathematics BTech MTech in any engineering discipline তো যিসকলৰ এই কোৱালিফিকেশন খিনি আছে ইয়াতে যিখিনি কোৱালিফিকেশন মেনশন কৰিছে যিসকলৰ এই কোৱালিফিকেশন খিনি আছে এলিজিবল ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 2 পৰা 3 বছৰ টিচিং এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যিসকলৰ টিচিং এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ফেচাৰ উইথ এক্সেলেন্ট একাডেমিক ৰেকৰ্ড ইজ অলসো প্ৰিফাৰেড তো যিসকলৰ এক্সপেৰিয়েন্স না ফেচাৰ ক্যান্ডিডেট তেওঁলোকৰ যদি এক্সেলেন্ট একাডেমিক ৰেকৰ্ড আছে তো তেওঁলোকেও আবেদন কৰিব পাৰিব আৰু সেই সকলকো প্ৰিফাৰেড দিয়া হ'ব জবটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ কোৱালিফিকেশন এণ্ড এক্সপেৰিয়েন্সৰ সাৰ্টিফিকেট লগতে পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ আৰু আপডেটেড ৰিজিউম এটা PDF বনাই এই মেইলটোত সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা সেকেন্ড অপচনটো আছে ইয়াতে যোনটো অফিস হয় এই স্কুলখনৰ সিটো অফিস তিতাবৰ চাৰিআলি যোৰহাটত আছে তো এটা যোনটো এড্ৰেছ মেনশন কৰিছে আপোনালোকে এই এড্ৰেছত গৈ পেলাই অফিসত আপোনালোকৰ আপডেটেড বায়োডাটা বা কোৱালিফিকেশনৰ এক্সপেৰিয়েন্সৰ সাৰ্টিফিকেট সমূহ আৰু পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ জমা দিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে 7002383750 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত দিয়া হৈছে জুনৰ 25 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নোটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ